যোৰাবাটৰ তেৰমাইলত এটা গোডাউনৰ ভিতৰত থকা কেইবাখনো বাহনৰ ভিতৰত নিষিদ্ধ নাইবা চোৰাং সামগ্ৰী থকাৰ সন্দেহ স্থানীয় ৰাইজৰ। স্থানীয় ৰাইজে সাংবাদিকক খবৰ দিয়াত সাংবাদিকৰ এটা দল আহি উপস্থিত হয় তেৰমাইল অঞ্চলত। চহৰৰ ভিতৰত থকা বাহনকেইখন তালাচী কৰাৰ পৰিৱৰ্তে সাংবাদিকক বাতৰি কৰাৰ ভাবুকি প্ৰদান কৰি বাহনকেইখন তালাচী নকৰাকৈ উক্ত স্থানৰ পৰা আঁতৰি যায় যোৰাবাট আৰক্ষী। বাহনকেইখনত যিকোনো চোৰাং বা অবৈধ সামগ্ৰী থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেক্সট।